So hello everyone, welcome back to my YouTube channel, just this vlog. Aaj hoy Shivratri, to moi aaj Shivratri dinakhon ki ki koru apnake sai jao class to leke aru aaj Shivratri boli moi sakibonti aru thup thuna jalalo. আৰু এইয়া মই মানে ঘৰত ঠুকঠুনা দিউ ঠিক নে পূজাবাহাতৰ তাতে গৈছিলোঁ কাৰণ পূজাবাহাত মানে হৰাই দিছিল আৰু এয়া হয় পূজাবাহাতৰ শিৱলিংগটো আৰু এয়া দাদা ইমান ধুনীয়াকৈ ওম এটা বনাইছে লাইটেৰে দেখা পালে চাগে আপোনালোকে এয়া তো আপোনালোকে দেখিলে চাগে মই অলপ অলপকৈ ভিডিঅ'টো কৰি মানে কৰিছোঁ কাৰণ পাপা নাছিল মানে ঘৰত ডিউটিত গৈছিল চ' ৰাতি আহি পালে তো অলপমান দেখাইছোঁ মানে পূজাবাহাত তাতে গৈছিলোঁ মানে মাতিছিল তাতে অলপমান ভিডিঅ' কৰি আনিছিলোঁ মানে পিংকিপাৰ মোবাইলতে তো চালে চাগে যদি এই আৰু অঁ আপোনালোকক মই মানে বাই বাই দিয়াৰ আগতে এটা মানে মই আজি ড্ৰয়িং এটা কৰিছোঁ মানে এক্সামো আহি পাইছে আৰু তথাপি মানে আজি স্কুলত ড্ৰয়িং কৰিব দিছিল তাৰপিছত মানে কালাৰ কৰা হোৱা নাছিল তো মই চিনাৰী আঁকিছিলোঁ মানে তো কালাৰ কৰা মানে কালাৰ কৰা হোৱা নাছিল তো এতিয়া মই ঘৰতে আহি কৰিছোঁ তো আপোনাক দেখাই দিওঁ বলক তো মই আপোনালোকক ড্ৰয়িংটো দেখালোৱে আৰু আজিৰ ভিডিঅ'টো যদি ভাল পালে তেনেহ'লে প্লিজ লাইক কৰি দিব আৰু শ্বেয়াৰ কৰিব যাতে মোৰ ভিডিঅ'বোৰ সকলোৱে চাব পাৰে আৰু ছাবস্ক্ৰাইব কৰিবলৈ একদম নাপাহৰিব কাৰণ যদি ছাবস্ক্ৰাইব নকৰে তেতিয়াহ'লে মোৰ মানে ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন নাপাব আৰু মানে মোৰ ভিডিঅ'বোৰ পাই নাথাকিব তো প্লিজ জলদি যাই কিনে ছাবস্ক্ৰাইব কৰি দিয়ক তেনেহ'লে নেক্সট ব্লগত সকলোকে লগ পাম আৰু এইটো হয় মোৰ ড্ৰয়িংটো এয়া হয় পাহাৰ আঁকি দিছোঁ আৰু এয়া হয় কাউৰী তিনিটা তিনিটা মানে টোটেল ছয়টা আৰু এয়া হয় সূৰ্য এইটোও মই গ্লিটাৰ দি দিছোঁ আৰু এয়া মই বাউণ্ডেৰীটো গ্লিটাৰ দিছোঁ গছটোৰ ওপৰৰ এয়া গ্লিটাৰ দিছোঁ মাজত সেই কালাৰ দিছোঁ কেচ পেন দি আৰু এইটো কেচ পেন দি আৰু এইটো পূৰা গ্লিটাৰ অকল মাজৰ এইডাল মানে সেই মানে ব্ৰাউন কালাৰ মানে কেচ পেন দি দিছোঁ এইখন হয় দলং আৰু এইটো হয় নদী মই বেছিভাগ ড্ৰয়িঙত এইটো দিওঁৱেই এনেকৈ কোণাৰ পৰা আহি থাকে মানে নদী এটা আৰু এইটো মই মানে গাঁৱৰ ঘৰবিলাক এনেও মাটিত থাকে ন মানে আমাৰ যে নলবাৰীৰ ঘৰটো আচলতে মাটিৰ তো মানে এয়া দুইপাল্লাৰ মানে দুইপাল্লাৰ দৰ্জা আজিকালি বেছিভাগ মানে মানে এক পাল্লাৰে থাকে কিন্তু দুইপাল্লাটো বোলে ভাল বাৰু আমাৰো এক পাল্লাৰে আৰু এয়া হয় সেই খিৰিকি এয়া আচলতে মই খেৰে দি দিছিলোঁ কিন্তু কালাৰটো আচলতে উল্টা পুল্টা হ'ল এইটো কালাৰটো মই খেৰৰ এইখিনি দিব লাগিছিল আৰু এইটো কালাৰটো মই ইয়াতে দিব লাগিছিল মানে মাটিৰ হেৰিয়ত হ'ব বাৰু এয়াই আঁকি দিছোঁ মানে এটা মানে গাঁৱৰ আৰু এইখন আঁকি দিছোঁ দলং এয়া তো এইটোৱে আছিল মোৰ ড্ৰয়িং তো মই আপোনালোকক ড্ৰয়িংটো দেখালোৱে আৰু আজিৰ ভিডিঅ'টো যদি ভাল পালে তেনেহ'লে প্লিজ লাইক কৰি দিব আৰু শ্বেয়াৰ কৰিব যাতে মোৰ ভিডিঅ'বোৰ সকলোৱে চাব পাৰে আৰু ছাবস্ক্ৰাইব কৰিবলৈ একদম নাপাহৰিব কাৰণ যদি ছাবস্ক্ৰাইব নকৰে তেতিয়াহ'লে মোৰ মানে ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন নাপাব আৰু মানে মোৰ ভিডিঅ'বোৰ পাই নাথাকিব তো প্লিজ জলদি যাই কিনে ছাবস্ক্ৰাইব কৰি দিয়ক তেনেহ'লে নেক্সট ব্লগত সকলোকে লগ পাম